নমস্কাৰ AXIA IAS একাডেমীলৈ স্বাগতম জনাইছো। আজি আমি লৈ আহিছো এডিটৰিয়েল এনালাইচিছ 30 জুনৰ। ইয়াতে আমাৰ এডিটৰিয়েল কেইটাৰ সোৰ্সেছ দিয়া আছে। এডিটৰিয়েল এনালাইচিছবোৰে আমাক চিভিল সাৰ্ভিস এক্সামিনেশ্যনৰ প্ৰিলিমছ মেইনছ আৰু ইণ্টাৰভিউত ডাইৰেক্টলি আৰু ইনডাইৰেক্টলি সহায় কৰে। আমি অনলাইন যোগে এটা ব্ৰিফ এনালাইচিছ লৈ আহোঁ। আপোনালোকে যদি ডিটেইলছত জানিব বিচাৰে তেন্তে আমাৰ ক্লাছৰুমত জইন কৰিব। কিয়নো বৰ্তমান আমাৰ APSC আৰু UPSC ফাউণ্ডেশ্যনেল বেটছৰ এডমিশ্যন অপেন হৈ আছে, য'ত আপোনালোকে পাব ইণ্টিগ্ৰেটেড এপ্ৰ'চত প্ৰিলিমছ মেইনছ আৰু ইণ্টাৰভিউ প্ৰিপেৰেশ্যন, এক্সপাৰ্ট ফেকাল্টি গাইডেন্স, সম্পূৰ্ণ চিলেবাছ কভাৰ কৰা হয়, 24/7 লাইব্ৰেৰী ফেচিলিটি আৰু উইকলি মক টেষ্ট কণ্ডাক্ট কৰা হয়। গতিকে পলম নকৰি যোগাযোগ কৰিব আমাৰ এই স্ক্ৰীণত ডিছপ্লে কৰা ফোন নম্বৰটোত। আজি আমাৰ প্ৰথম আৰ্টিকেলটো হৈছে হেভ 12 years of BJP government made India future ready। এতিয়া প্ৰত্যেকটো আৰ্টিকেলৰ পিছতে আমাৰ কিছুমান কি টাৰ্মছ আৰু তাৰ এক্সপ্লেনেশ্যন দি ৰখা থাকে, কিন্তু সময়ৰ অভাৱৰ বলত প্ৰত্যেকটো টাৰ্মছৰ এক্সপ্লেনেশ্যন কৈ নাযাওঁ, যিটো খুবেই ইম্পৰ্টেণ্ট সেইটোহে কৈ যাওঁ। যেনেকৈ ডিজিটেল পাব্লিক ইনফ্ৰাষ্ট্ৰাকচাৰ, তাৰমানে কি হয়? শ্বেয়াৰ্ড অপেন চ'ৰ্চ ডিজিটেল আৰ্কিটেকচাৰ, ডিজিটেলি এনেকুৱা এটা বস্তু পাব্লিক ইণ্টাৰেষ্টৰ কাৰণে বনোৱা হয়, এলাও কৰে বোথ পাব্লিক আৰু প্ৰাইভেটক বিল কৰিবৰ কাৰণে এপ্লিকেশ্যনছ। এক্সাম্পল হিচাপে যদি চাওঁ, ইণ্ডিয়া ষ্টেক, য'ত ইনক্লুড কৰা থাকে আধাৰ আইডেণ্টিটিৰ কাৰণে, UPI পেমেণ্টৰ কাৰণে বা ট্ৰানজেকশ্যনৰ কাৰণে, ডিজি লকাৰ পেপাৰলেছ ডকুমেণ্ট ভেৰিফিকেশ্যনৰ কাৰণে। হাইপাৰ গ্ল'বেলাইজেশ্যন এটা হিষ্টৰিক পেৰিয়ড, ৰাফলি 1990ৰ পৰা 2008লৈকে কেৰেক্টাৰাইজ আনপ্ৰেচিডেণ্টেড ৰাইজ হৈছিল ক্ৰছ বৰ্ডাৰ ট্ৰেড, ৰক বটম টাৰিফ, হাইলি ইণ্টিগ্ৰেটেড গ্ল'বেল ছাপ্লাই চেইন আছিল। এই সময়কণকে হাইপাৰ গ্ল'বেলাইজেশ্যন বুলি কোৱা গৈছিল। এতিয়া মেইন আৰ্গুমেণ্টটো হৈছে মেক্ৰ' এক্সেছমেণ্টটো ইণ্ডিয়াৰ ৰেডি কিমান আছে, কেন বি অৰ্গেনাইজড। এতিয়া ৰেডিনেছটোক অৰ্গেনাইজ কৰিব পাৰিব 5টা ষ্ট্ৰাকচাৰ, যিটোৱে বেলেঞ্চ কৰিব ষ্ট্ৰেটেজিক গেইনছ এগেইনষ্ট লিংগাৰিং ডমেষ্টিক বটলনেক্স। এতিয়া জিঅ' পলিটিকেল ফ্ৰেগমেণ্টেশ্যন আৰু মেনুফেকচাৰিং চেলেঞ্জৰ কথা ইয়াতে অথৰগৰাকীয়ে মেনশ্যন কৰিছে যে কোল্ড ৱাৰ 1991ৰ পাছৰ পৰা গ্ল'বেল প্ৰডাকশ্যন চিমলেছ ৱেট হৈছিল, কোনো প্ৰব্লেম নোহোৱাকৈ হৈছিল। ফ্ৰেকচাৰিং আণ্ডাৰ ৱেট অফ কাৰ US চাইনা ট্ৰেড এণ্ড টেকনলজি ৰাইভেলৰী। কিন্তু বৰ্তমান কি দেখিছোঁ আমি? টেকনলজি ৰাইভেলৰী দেখিছোঁ, US চাইনাৰ মাজত ইভেন ট্ৰেড ৱাৰ দেখিলোঁ আমি। যেতিয়াই এনেকুৱা ধৰণৰ জিঅ' পলিটিকেল ফ্ৰিকশ্যনে ইণ্ডিয়াক এটা আইডিয়েল কেণ্ডিডেট বা এখন আইডিয়েল দেশ হিচাপে পৰিণত কৰিব পাৰে ফৰ কোম্পেনীজ পাৰ্চুইং, সেই কোম্পেনীজবিলাকৰ কাৰণে যিসকলে পাৰ্চিউ কৰি আছে China+1 ষ্ট্ৰেটেজি। এতিয়া China+1 ষ্ট্ৰেটেজি মানে কি? ছাপ্লাই চেইন ষ্ট্ৰেটেজি হয়, য'ত ট্ৰানজেকশ্যনেল কোম্পেনীজবিলাকে ডাইভাৰ্চিফাই কৰে তেওঁলোকৰ মেনুফেকচাৰিং হাব চাইনাৰ বাদেও বেলেগ এখন কাণ্ট্ৰিক। এতিয়া ইণ্ডিয়াক আমি বনাব বিচাৰি আছোঁ China+1 ষ্ট্ৰেটেজি। এতিয়া ডমেষ্টিক ইকনমিক ডিভাইডছ সদায় আনইভেন হয়। ইণ্ডিয়াৰ গ্ল'বেল ষ্টেণ্ডিং চাৰ্টেনলি যদিও ৰাইজ হৈছে, কিন্তু ইণ্টাৰনেশ্যনেল ইনভেষ্টৰ্ছবিলাকে এতিয়াও ফেচ কৰি আছে গ্ৰাউণ্ড লেভেল ফিকশ্যন। কমপ্লেক্স লেণ্ড একুইজিশ্যন আছে, লেণ্ড একুইজিশ্যন কৰিবৰ কাৰণে আমাৰ ইয়াতে প্ৰব্লেম হয় বহুত। ৰেগুলেটৰী আনপ্ৰেডিক্টেবিলিটি আছে, বিউৰ'ক্ৰেটিক ডিলেজ আছে। এইটোৱে কণ্টিনিউ কৰে ইণ্ডিয়াক লিমিট কৰিবৰ কাৰণে, ফুল্লি ৰিপ্লেচ কৰিবৰ কাৰণে ইষ্ট এছিয়ান মেনুফেকচাৰিং হাব হিচাপে, যি নেকি চাইনা হয়। এতিয়া চাইনাৰ পিছত 1 ষ্ট্ৰেটেজিত আমাৰ ইণ্ডিয়াক সেইটো পজিশ্যনলৈ আনিবৰ কাৰণে এনেকুৱা ধৰণৰ চেলেঞ্জেছবিলাকৰ কাৰণে ইণ্ডিয়া আহিব পৰা নাই, যেনেকৈ লেণ্ড একুইজিশ্যন হৈ গ'ল। কমপ্লেক্স আছে না। আৰ্টিফিচিয়েল ইণ্টেলিজেন্স ফ্ৰণ্টিয়াৰ আৰু লেবাৰ ডাইনেমিক্স, ইয়াতে ৰাইজ হৈছে জেনেৰেটিভ AI। ডাইৰেক্টলি চেলেঞ্জ কাক কৰে? আৰ্টিফিচিয়েল ইণ্টেলিজেন্সে চেলেঞ্জ কৰিব যি ল' কষ্ট IT আউটচৰ্চিং মডেল আছিল, যিয়ে ইণ্ডিয়াৰ আৰ্বান মিডল ক্লাছ এমপ্লয়মেণ্টটো 3 ডিকেডছলৈকে দি আছিল, এমপ্লয়মেণ্ট পাই আছিল ইয়াক IT আউটচৰ্চিং মডেলত ল' কষ্টত। কিন্তু এতিয়া লাহেকৈ জেনেৰেটিভ AI বাঢ়ি গৈছে। যদি ৰুটিন কগনিটিভ ৱৰ্ক অট'মেটেড হৈ যায়, যেনেকৈ কিছুমান কাম যদি অট'মেটিক AI দ্বাৰা কৰিব পৰা যায়, ইণ্ডিয়াছ ইঞ্জিনিয়াৰিং টেলেণ্ট মাষ্ট পাইভট ফৰ বেচিক ছফ্টৱেৰ মেইনটেনেন্স টু হাই ভেলু ছিষ্টেম ডিজাইন। যেতিয়া ডমেষ্টিক কম্পিউটিং ইনফ্ৰাষ্ট্ৰাকচাৰ আৰু ফাউণ্ডেশ্যনেল মডেলছবিলাকে গ্ল'বেল ফ্ৰণ্টিয়াৰৰ পাছত থাকি যায়, মেজৰ অপৰচুনিটি ক'ত ৰৈ থাকে? এপ্লিকেশ্যন এট ষ্টাইল। গতিকে বাই ট্ৰিটিং দ্য কাণ্ট্ৰি এজ এ ডেভেলপমেণ্ট লেবৰেটৰী, AI কেন বি ইণ্টিগ্ৰেটেড। এতিয়া AI ক'ত আমি ইণ্টিগ্ৰেট কৰিব পাৰোঁ? পাব্লিক ছাৰ্ভিচত, এডুকেশ্যনত কৰিব পাৰোঁ। AI পাৱাৰ্ড হাই পাৰ্চনেলাইজ লোকেল লেংগুৱেজ টিউটৰ ব্ৰিজ কৰিব। এইটোৱে ৰুৰেল লাৰ্ণিং ডেফিচিট, অকল আৰ্বান এৰিয়াতে ভাল এডুকেশ্যন নহ'ব। ইয়াৰ ফলত AI যদি আমি ইণ্টিগ্ৰেট কৰি লওঁ এডুকেশ্যনত, ইকুৱেলিটি আহিব এডুকেশ্যনত। হেল্থ কেয়াৰটো ঠিক
তেনেদৰে হেল্প হ'ব এগ্ৰিকালচাৰত হ'ব ইউটিলাইজিং প্ৰেডিক্টিভ AI মডেল ডেলিভাৰ যদি ৰিয়েল টাইমত কৰে ক্ৰপ এডভাইজৰী ছাৰ্ভিচেছ ডাইৰেক্টলি কাক ইম্পেক্ট কৰিব স্মল হোল্ডাৰ ফাৰ্মাৰ্ছসকলক ক্লাইমেট ইম্পাৰেটিভ এটা শ্বিফ্ট হৈছে মিটিগেশ্যন টু এডাপ্টেশ্যনলৈ যেতিয়া ইণ্ডিয়াই ছিগনিফিকেণ্ট প্ৰগ্ৰেছ কৰি আছে কিহত ডেপ্লয় কৰি আছে ইউটিলিটি স্কেল ছ'লাৰ আৰু ৰিনিউৱেবল কেপাচিটি যিহেতু ইণ্ডিয়াই বঢ়াই আছে ছ'লাৰ কেপাচিটি ৰিনিউৱেবল কেপাচিটি মোৰ ক্ৰিটিকেল চেলেঞ্জটো কিহত হৈছে ক্লাইমেট এডাপ্টেশ্যনত আছে ৰাইজিং যিহেতু টেম্পাৰেচাৰ বাঢ়িছে আনপ্ৰেডিক্টেবল মনচুন হৈছে আৰ্বান ৱাটাৰ ষ্ট্ৰেছে কি প'জ কৰে ডাইৰেক্ট থ্ৰেট কিহলে আনে এতিয়া ফুড ছিকিউৰিটি আৰু ৰুৰেল ষ্টেবিলিটি ফুডৰ ছিকিউৰিটি নাথাকিলে ফাৰ্মাৰ্ছসকলৰ প্ৰব্লেম হয় আৰু লগতে জনসাধাৰণ ইণ্ডিয়াৰ কাৰণে বিল্ডিং ৰেজিলিয়েন্স এগেইনষ্ট ক্লাইমেট শ্বক এটা ক'ৰ ইকনমিক ৰিকুৱাৰমেণ্ট হয় ৰেডাৰ দেন এন এলিভেটেড এনভাইৰমেণ্টেল পলিচি এতিয়া ডেম'গ্ৰাফিক উইণ্ড' এছেট ভাৰ্চেছ লাইবিলিটি ইণ্ডিয়াৰ যি য়ং পপুলেশ্যন আছে ইয়াতে কি হৈছে ইজ এন এনমেলি অফ এন এজিং ৱৰ্ল্ড ইণ্ডিয়াৰ য়ং পপুলেশ্যন এনমেলি ইন এন এজিং ৱৰ্ল্ড যিহেতু বাট ডেম'গ্ৰাফিক ডিভিডেণ্ড আছে ষ্ট্ৰিক্ট এক্সপিৰিয়েশ্যন ডেট কিন্তু লাহেকে কি হ'ব ডেম'গ্ৰাফিক যি ডিভিডেণ্ড হয় সিওটো এক্সপায়াৰ হৈ যাব লাৰ্জ ইউথ পপুলেশ্যন ইকনমিক চাৰপ্লাছ কেতিয়া হ'ব যেতিয়া এইবিলাক ইউথ পপুলেশ্যনটো হেল্ডি হ'ব ভালকৈ এডুকেটেড হ'ব যাৰ স্কিল থাকিব প্ৰডাক্টিভ এমপ্লয়ড তেতিয়াহে হ'ব কিন্তু বৰ্তমানৰ চেলেঞ্জটো হৈছে ষ্ট্ৰাকচাৰেল আণ্ডাৰ এমপ্লয়মেণ্ট আৰু ল' লাৰ্ণিং আউটকামছ ৰিস্ক কৰিব ইন ফিউচাৰত এই ডেম'গ্ৰাফিক উইণ্ড' চ'ৰ্চ অফ ছ'চিয়েল ফ্ৰিকশ্যন যদি পাব্লিক ইনভেষ্টমেণ্টে ফেইল কৰে মাৰ্কেটত যিটো নিডছ আছে সেইটো মতে স্কিল দিব নোৱাৰে ৰিকনফিগাৰেটেড গ্ল'বেলাইজেশ্যন আৰু ট্ৰেড পলিচি হেজিটেঞ্চি গ্ল'বেলাইজেশ্যন ষ্টপ হোৱা নাই এতিয়া পলিটিচাইজ হৈছে গতিকে ট্ৰেড এগ্ৰিমেণ্টছবিলাক এতিয়া ফ্ৰিকুৱেণ্টলি অৰ্গেনাইজ কিহৰ ওপৰত হৈ আছে নেশ্যনেল ছিকিউৰিটি কনচাৰ্ণৰ ওপৰত ৰিজনেল ফ্ৰেণ্ড শ্বৰিং নেটৱৰ্কৰ ওপৰত এনেকুৱা ধৰণৰ এনভাইৰনমেণ্টত কচিয়াছ এপ্ৰ'চ এটা ল'ব লাগিব টু ট্ৰেড কেন লিড টু আইচলেশ্যন টু এম্বেড ইটছেল্ফ deeply into global supply chain, India needs to join high standard comprehensive multilateral free trade agreement. Failing to do so risk leaving to export ambitious unfulfilled. এতিয়া হিষ্টৰিকেল ইভালুৱেশ্যনটো যদি টপিকটোৰ চাওঁ 1947 পৰা 1991লৈকে কণ্ট্ৰল ইকনমি আছিল বেছিক ষ্টেট কেপাচিটি আছিল নেহৰু ভিভিয়ান মাহালনবিছ মডেল প্ৰথমে কি কৰিছিল ইম্পৰ্ট ছাবষ্টিটিউশ্যনৰ মডেল হিচাপে ইয়াক একচেপ্ট কৰিছিল হেভি ইণ্ডাষ্ট্ৰিয়েলাইজেশ্যন কৰিছিল ষ্ট্ৰিক্ট ৰেগুলেশ্যন আছিল লাইচেঞ্চিঙত যেতিয়াই এই এৰাটো এষ্টাব্লিছ হ'ল ক'ৰ চাইণ্টিফিক সেই সময়তে চাইণ্টিফিক ইনষ্টিটিউশ্যন IIT IISc এনেকুৱা ধৰণৰ ইনষ্টিটিউশ্যনবিলাক এষ্টাব্লিছ হ'ল বেছিক ইণ্ডাষ্ট্ৰিয়েল কেপাচিটি বঢ়াবৰ কাৰণে আইচলেটেড কিন্তু বেছিক ইণ্ডাষ্ট্ৰিয়েল কেপাচিটিত আইচলেটেড ইণ্ডিয়া ফ্ৰম গ্ল'বেল ট্ৰেডৰ পৰা আইচলেট কৰি ৰাখিলে 1991ত মাৰ্কেট লিবাৰেলাইজেশ্যন হ'ল LPG ৰিফৰ্ম দেখিলোঁ ডিছমেণ্টেল হ'ল লাইচেঞ্চ ৰাজটো আৰু ট্ৰেডিশ্যনেল মেনুফেকচাৰিং লেড গ্ৰ'থটোক বাইপাছ কৰিলে ছাৰ্ভিচ লেড গ্ৰ'থে 14ৰ পৰা 2024লৈ ইনফ্ৰাষ্ট্ৰাকচাৰ কনচলিডেশ্যন আৰু প্লেটফৰ্ম ষ্টেট এই ডিকেটটো মাৰ্ক কৰা হয় ষ্ট্ৰাকচাৰেল পাইভট টুৱাৰ্ডছ বিল্ডিং ফিজিকেল এণ্ড ডিজিটেল এছেট হিচাপে কেপিটেল এক্সপেণ্ডিচাৰ শ্বিফ্ট হ'ল হেভিলি ইনটু হাইৱে পৰ্টছ ৰিনিউৱেবল এনাৰ্জিলৈ 2024ৰ পৰা প্ৰেজেণ্ট যদি চাওঁ নেভিগেটিং মাল্টিপলাৰ ডিছৰাপশ্যন কাৰেণ্ট এৰা ডিফাইণ্ড হৈছে চিষ্টেমিক গ্ল'বেল শ্বকছ আমি দেখি আছোঁ ৱেপনাইজ হৈছে ছাপ্লাই চেইনটো ৰেপিড এৰাইভেল হৈছে জেনেৰেটিভ AI এক্সিলাৰেট হৈছে ক্লাইমেট ডিছৰাপশ্যন গতিকে ষ্টেটৰ ফ'কাছ এক্সপাণ্ডেড ফ্ৰম এক্সপাণ্ডিং দ্য ডমেষ্টিক মাৰ্কেট টু বিল্ডিং চিষ্টেমিক ৰেজিলিয়েন্স এগেইনষ্ট দিছ এক্সটাৰ্নেল হেডউইণ্ডছ এটা এতিয়া লজিকেল আৰু ফিলচফিকেল বেছটো যদি আমি টপিকটো চাওঁ তেন্তে দেখিম যে ইণ্টাৰজেনেৰেশ্যনেল ইকুইটি জন মেইনাৰ্ড কেইনছে আৰ্গিউ কৰে 1930 তেওঁ এছেট ইকনমিক পচিবিলিটিজ ফৰ আৱাৰ গ্ৰেণ্ড চিলড্ৰেনত যে টেকনলজিকেল প্ৰগ্ৰেছ আৰু কেপিটেল একিউমুলেট যদি কৰা হয় আল্টিমেটলি be judged by quality of life আৰু institutional resilience passed down to the future generation গতিকে এই পাৰ্সপেক্টিভৰ পৰা যদি আমি চাওঁ শৰ্ট টাৰ্ম GDP গ্ৰোথটো বহুত ইমান বেছি ইম্পৰ্টেণ্ট নহয় দেন প্ৰিজাৰ্ভিং নেচুৰেল কেপিটেল মেইনটেইন ছ'চিয়েল কোহেশ্যন বিল্ডিং ফ্লেক্সিবল পাব্লিক ইনষ্টিটিউশ্যন ডেট প্ৰটেক্ট দ্য ৱেলবিং ফৰ ফিউচাৰ চিটিজেন গতিকে ফিউচাৰ চিটিজেনৰ কাৰণে বা নেচুৰেল কেপিটেলক প্ৰিজাৰ্ভ কৰাটো বহুত বেছি ইম্পৰ্টেণ্ট হয় GDP গ্ৰোথ কৰাতকৈ এতিয়া মাল্টি ডাইমেনশ্যনেল এনালাইচিছত যদি এই টপিকটো চাওঁ ছ'চিয়েল ডাইমেনশ্যনৰ স্কিলিং গেপটো আহে Despite having a massive youth population, industry estimates
এষ্টিমেটছে কি সাজেষ্ট কৰে significant portion of engineering আৰু general graduatesক দৰকাৰ আছে এতিয়া additional ট্ৰেইনিঙৰ employable হ'বৰ কাৰণে জেণ্ডাৰ ডিভাইড ডেফিচিট আছে ইণ্ডিয়াছ লেবাৰ ফ'ৰ্চ পাৰ্টিচিপেশ্যন ৰেটটো যিহেতু বহুত কম হয় যদিও ইম্প্ৰুভ হৈছে এতিয়াও কম হৈ আছে ইমাৰ্জিং ইকনমিক্সৰ হিচাপত ৰিস্ক অফ ছ'চিয়েল ফ্ৰেগমেণ্টেশ্যন ৱেল্থ আৰু আমাৰ ইনইকুৱেলিটি বাঢ়িছে ৰাইজিং ৱেল্থ ডিছপেৰিটি ছ'চিয়েল পলাৰাইজেশ্যনে উইকেন কৰিব পাৰে মিউচুৱেল ট্ৰাষ্টটো ছ'চাইটিৰ মাজত কাণ্ট্ৰিৰ মাজত পলিটিকেল ডাইমেনশ্যনত চেণ্ট্ৰেলাইজড এক্সিকিউটিভ এফিচিয়েঞ্চি ষ্ট্ৰং চেণ্ট্ৰেল মেণ্ডেটছ হেভ এক্সিলাৰেটেড লং ডিলেড ইনফ্ৰাষ্ট্ৰাকচাৰ project and unified domestic tax structure like GST. Asymmetric federalism challenge. Implementing critical structural reform in land, labor, agriculture. কাৰণে কিহৰ প্ৰয়োজন আছে ক্লোজ কপাৰেশ্যন উইথ ষ্টেট গভৰ্ণমেণ্ট ঠিক তেনেকুৱা ধৰণে এথিকেল ডাইমেনশ্যনত টেকনলজিকেল এক্সক্লুজন ৰিলাই যদি আমি বহুত বেছি কৰোঁ ডিজিটেল ফাৰ্ষ্ট গভাৰ্নেন্সৰ ওপৰত ই ৰিস্ক কৰিব লিভিং বিহাইণ্ড ভালনাৰেবল পপুলেশ্যনবোৰক ইণ্টাৰনেশ্যনেল ডাইমেনশ্যনত মাল্টি এলাইন ডিপ্ল'মেচি ইণ্ডিয়াই ছাকচেছফুলি মেইনটেইন কৰিছে অপেন ট্ৰেড আৰু ডিপ্ল'মেটিক চেনেল ৱাশ্বিংটনৰ লগত মস্কোৰ লগত ব্ৰুচেলছৰ লগত চাইমলটেনিয়াছলি চিকিউৰ কৰিছে এফৰ্ডেবল এনাৰ্জি ইনপুটছ ইকনমিক ডাইমেনশ্যনত মেনুফেকচাৰিং মিচিং লিংক যেতিয়া প্ৰডাকশ্যন লিংক ইনচেণ্টিভ স্কিম বুষ্ট কৰিছে ডমেষ্টিক ইলেক্ট্ৰনিক এছেম্বলি ডিপ মেনুফেকচাৰিং গ্ৰোথ ৰিকুৱাৰ্ছ মোৰ দেন টাৰ্গেটেড ছাবচিডিজ নিড ব্ৰড ৰিডাকশ্যনছ ইন লজিষ্টিক কষ্ট এণ্ড ইনপুট টাৰিফ এটা NCERT লিংকেজেছ দিয়া আছে UPSC চিলেবাছ দিয়া আছে আৰু যদি ৱে ফৰৱাৰ্ডটো চাওঁ চলিউশ্যন তেতিয়া এষ্টাব্লিছ কৰিব লাগিব ৰেগুলেটৰী এণ্ড টাৰিফ ষ্টেবিলিটি আনপ্ৰেডিক্টেবল এডহক টাৰিফ এডজাষ্টমেণ্টৰ পৰা আমি আঁতৰি গৈ কি কৰিবগৈ লাগিব ক্ৰিয়েট কৰিব লাগিব ষ্টেবল প্ৰেডিক্টেবল টেক্স ৰেগুলেটৰী এনভাইৰনমেণ্ট এটা ৰিঅৰিয়েণ্ট কৰিব লাগিব এডুকেশ্যন আৰ্টিফিচিয়েল ইণ্টেলিজেঞ্চৰ এৰালৈ শ্বিফ্ট কৰিব লাগিব প্ৰাইমেৰী ছেকেণ্ডাৰী এডুকেশ্যন মডেল ফ্ৰম ৰোড মেমৰাইজেশ্যন এনেই মুখস্থ কৰাতকৈ আমি এতিয়া কি হ'লে শ্বিফ্ট কৰিব লাগিব ক্ৰিটিকেল থিংকিং প্ৰব্লেম চলভিং ডিজিটেল লিটাৰেচিলে মেইনটেইন মেইন ষ্ট্ৰীম ক্লাইমেট এডাপ্টেশ্যন কৰিব লাগিব পাৰ্চু ষ্ট্ৰেটেজিক হাই ষ্টেণ্ডাৰ্ড ট্ৰেড ইণ্টিগ্ৰেশ্যন এটচেট্ৰা ইয়াতে PYQ দিয়া আছে আমাৰ টপিকটোৰ লগত ৰিলেটেড আমাৰ এই আৰ্টিকেলটো হৈছে ইণ্ডো পেচিফিক দ্য নিউ গাল্ফ এই আৰ্টিকেলটোত অথৰগৰাকীয়ে আৰ্গিউ কৰিছে যে ইণ্ডো পেচিফিক ৰিজনটো এতিয়া নিউ গাল্ফলৈ পৰিণত হৈছে মেজৰ চেণ্টাৰ হিচাপে কিয়নো গ্ল'বেল এনাৰ্জি ট্ৰেডৰ যেতিয়াই গাল্ফ ৰিজনে ট্ৰেডিশ্যনেলি ডমিনেট কৰি আছিল অইল আৰু গেছৰ এক্সপৰ্টটো জিঅ' পলিটিক্স যিহেতু চেঞ্জ হৈছে নতুন এনাৰ্জি ডিস্কভাৰী হৈছে আৰু শ্বিফ্ট হৈছে ট্ৰেড ৰুট গতিকে ইয়াৰ ফলত ইণ্ডো পেচিফিক যিটো ৰিজন হয় সেইটোৱে ইম্পৰ্টেঞ্চ বাঢ়িব ধৰিছে এতিয়া মেইন আইডিয়াটো যদি ইয়াৰে চাওঁ আমি অথৰগৰাকী তেন্তে তেওঁ কৈছে যে ইণ্ডো পেচিফিক আগতে কেনেকুৱা হিচাপে চোৱা গৈছিল ৰিজন হিচাপে চোৱা গৈছিল যি নেকি ষ্ট্ৰেটেজিক কম্পিটিশ্যন চাইনাৰ লগত আছে কিন্তু বৰ্তমান ষ্ট্ৰেটেজিক কম্পিটিশ্যন কাৰ আছে চাইনাৰ লগত থকা হিচাপতহে ইণ্ডো পেচিফিকক বেছিকৈ গুৰুত্ব দিয়া হৈছিল কিন্তু এতিয়া বিশেষকৈ ইম্পৰ্টেণ্ট হৈ পৰিছে ইকনমিক আৰু এনাৰ্জিৰ হাব হিচাপে ই কাণ্ট্ৰিজবিলাকক লাইক ইণ্ডিয়াৰ নিচিনা কাণ্ট্ৰিবিলাকক নতুন অপৰচুনিটি দিছে এতিয়া কিয় ইণ্ডো পেচিফিক ইম্পৰ্টেণ্ট হৈ পৰিছে বহুতো ডেভেলপমেণ্ট ইয়াতে নতুন নতুন বস্তু চেঞ্জ হৈ আহিছে ডেভেলপমেণ্ট হৈছে ইজৰাইলৰ ইৰাণৰ যিখন কনফ্লিক্ট হ'ল আৰু টেনশ্যন হ'ল ৱেষ্ট এছিয়াত ই ডিছৰাপ্ট কৰিলে শ্বিপিং ৰুটছক আৰু ইনক্ৰিজ কৰিলে ৰিস্ক এণ্ড কষ্ট অফ ট্ৰান্সপৰ্টেশ্যন অফ অইল গাল্ফৰ দ্বাৰা গতিকে এছিয়ান কাণ্ট্ৰিজ যেনেকৈ ইণ্ডিয়া জাপান চাউথ কোৰিয়াই ইম্পৰ্ট কৰে লাৰ্জ এমাউণ্ট অফ অইল গতিকে এই কাণ্ট্ৰিবিলাকে অল্টাৰনেটিভ ছাপ্লাই আৰু ছেফ ট্ৰান্সপৰ্টেশ্যন ৰুট এটা বিচাৰি আছে আউটছাইড অফ দ্য গাল্ফ কাণ্ট্ৰিজেও লাহেকে অইল প্ৰডাকশ্যন বঢ়াইছে এক্সপাণ্ড কৰিছে এক্সপৰ্ট এছিয়ালৈ কৰিবৰ কাৰণে নিউ এনাৰ্জি ছাপ্লাই এতিয়া হৈছে আৰ্টিকেলটোত হাইলাইট কৰিছে ছেভাৰেল কাণ্ট্ৰিজ যোনে নেকি ৰিডিউচ কৰিছে এছিয়াছ ডিপেণ্ডেঞ্চ অন গাল্ফ অইল ইউনাইটেড ষ্টেটে কি কৰিছে গ্ৰেটলি ইনক্ৰিজ কৰিছে অইল প্ৰডাকশ্যন থ্ৰু অইল শ্বেল অইল আৰু ওৱান অফ দ্য ৱৰ্ল্ডছ লাৰ্জেষ্ট প্ৰডিউচাৰ হৈ আছে ইয়াতে আমি দেখিছোঁ ৱেষ্টাৰ্ণ হেমিস্ফিয়াৰ ছাপ্লাই বুম হৈছে ইউনাইটেড ষ্টেটে এড কৰিছে ৰাফলি 2.5 মিলিয়ন বেৰেল পাৰ ডে অভাৰ 5-year উইণ্ড' পুছ কৰিছে টোটেল আউটপুট টু এন আনপ্ৰেচিডেণ্টেড 13.6 মিলিয়ন বেৰেল পাৰ ডে এতিয়া কানাডাৰ যদি চাওঁ কানাডাই এক্সপাণ্ড কৰিছে পাইপলাইন টু ট্ৰান্সপৰ্ট অইল টু ইটছ পেচিফিক কোষ্টলৈ এই কি বনাইছে এক্সপৰ্ট
ইজিয়াৰ কৰিব এছিয়ালৈ আৰু চিপাৰ কৰিব গুয়ানাত লাৰ্জ অফশ্বৰ অইল ডিস্কভাৰ হৈছে গতিকে গুয়ানা ফাষ্ট গ্ৰয়িং অইল প্ৰডিউচাৰ হৈ পৰিছে ষ্ট্ৰং এক্সপৰ্ট পটেনচিয়েল আছে ভেনিজুৱেলা ইম্প্ৰুভ কৰিছে ইনফ্ৰাষ্ট্ৰাকচাৰ হয়তো ই হেল্প কৰিব ভেনিজুৱেলাক এছিয়ান মাৰ্কেট ৰিচ কৰিবৰ কাৰণে ৰাছিয়াই ৱেষ্টাৰ্ণ চেংচন হ'ল যিহেতু আফটাৰ ইউক্ৰেইন ৱাৰ গতিকে ৰাছিয়া এতিয়া শ্বিফ্ট কৰিছে এনাৰ্জি এক্সপৰ্ট বিশেষকৈ এছিয়ালৈ কৰিবৰ কাৰণে গতিকে এইবিলাক চেঞ্জেছ হোৱাৰ কাৰণে বা ডেভেলপমেণ্টৰ ফলতে এতিয়া কি হৈছে গাল্ফৰ পেচিফিক গাল্ফৰ ৰিজনটোৰ কি কমি আহিছে ইম্পৰ্টেঞ্চ কমিছে আৰু নিউ ইণ্ডো পেচিফিকৰ ইম্পৰ্টেঞ্চটো বাঢ়ি আহিছে এতিয়া বেনিফিটছ আছে ইণ্ডিয়াৰ কাৰণে বেনিফিটছ এতিয়া ইণ্ডিয়াৰ কাৰণে কি আছে ইণ্ডিয়া যিহেতু এক্সপেক্ট কৰে ওৱান অফ দ্য বিগেষ্ট বেনিফিচিয়াৰিজ বিকজ বহুত ওৱান অফ দ্য ৱৰ্ল্ডছ লাৰ্জেষ্ট এনাৰ্জি কনজিউমাৰ হয় ইণ্ডিয়া আমি ইম্পৰ্টছ কৰোঁ আমি ডাইভাৰ্চিফাই কৰিব পাৰিম অইল ইম্পৰ্টছ অকল গাল্ফ কাণ্ট্ৰিৰ ওপৰতে এতিয়া ডিপেণ্ড নাথাকিলেও হ'ব বহুতো কম্পিটিশ্যন হ'ব যিহেতু ছাপ্লায়াৰ্ছসকলৰ মাজত হয়তো অইলৰ প্ৰাইচটো কম কৰি ৰাখিব ছেফ আৰু শ্বৰ্টাৰ যদি ট্ৰেড ৰুটছ পাওঁ তেন্তে আমাৰ ৰিডিউচ হ'ব ট্ৰান্সপৰ্টেশ্যন কষ্ট আৰু ইণ্ডিয়াৰ গ্ৰয়িং ইকনমি মেক ইট এন ইম্পৰ্টেণ্ট এট্ৰেক্টিভ মাৰ্কেট ফৰ গ্ল'বেল এনাৰ্জি এক্সপৰ্টাৰ্ছ এতিয়া ইম্পেক্ট কি হ'ব ইণ্ডো পেচিফিকত আৰ্টিকলটোত কৈছে যে ইণ্ডো পেচিফিক এতিয়া আৰু ইম্পৰ্টেণ্ট চিকিউৰিটি কনচাৰ্ণৰ কাৰণে বা চাইনাৰ ৰাইজৰ কাৰণে নহয় ইণ্ডিপেণ্ডেণ্ট ইকনমিক ইম্পৰ্টেঞ্চৰ কাৰণে হ'বলৈ ধৰিছে ট্ৰেডৰ কাৰণে হ'ব ধৰিছে এনাৰ্জি ট্ৰেডৰ কাৰণে এইটোৱে কি কৰে ষ্ট্ৰেংথেন কৰিব পাৰ্টনাৰশ্বিপ কোৱাড কাণ্ট্ৰিৰ মাজত ইণ্ডিয়া জাপান US অষ্ট্ৰেলিয়া যিটো গ্ৰুপিং হয় ৰিচেণ্ট যদি ডিপ্ল'মেটিক ডেভেলপমেণ্ট আমি চাওঁ 18গৰাকী নোট কৰিছে যে ভিজিট কৰিছে লিডাৰ্ছ জাপানৰ অষ্ট্ৰেলিয়া ইণ্ডোনেছিয়া নিউজিলেণ্ড ইণ্ডিয়ালৈ ৰিফ্লেক্ট কৰে গ্ৰয়িং ইম্পৰ্টেঞ্চ অফ ইণ্ডো পেচিফিক ইণ্ডিয়া অলছ' বিল্ড কৰিছে ষ্ট্ৰংগাৰ এনাৰ্জিটাইজ কাৰ লগত ৱেষ্ট এছিয়ান প্ৰডিউচাৰৰ লগত হোৱাইল এক্সপাণ্ড কৰিছে পাৰ্টনাৰশ্বিপ উইথ নিউ ছাপ্লায়াৰ্ছ এতিয়া আৰ্টিকলটোত কনক্লুড কৰিছে যে ইণ্ডো পেচিফিক ইমাৰ্জ হৈছে ৱৰ্ল্ডৰ নিউ এনাৰ্জি আৰু ইকনমিক চেণ্টাৰ হিচাপে মাছ লাইক গাল্ফ হেজ বিন ফৰ ডিকেডছ এটা চেঞ্জ হৈছে জিঅ'গ্ৰাফি অফ মেৰিটাইম ৰিস্ক হিষ্টৰিকেলি ৱেষ্ট এছিয়ান অইল ফেভাৰ্ড ডিউ টু জিঅ'গ্ৰাফিকেল প্ৰক্সিমিটি লোৱাৰ ট্ৰানজিট টাইম টু এছিয়া ইনফ্ৰাষ্ট্ৰাকচাৰ ৰিঅৰিয়েণ্টেশ্যন হৈছে পেচিফিকৰ ফাললৈ ৰিএলাইন অফ দ্য কোৱাড হ'ব পাৰে গতিকে ইণ্ডিয়াৰ ৰাইজ হ'ব এতিয়া হিষ্টৰিকেল ইভালুৱেশ্যন যদি আমি এই টপিকটো চাওঁ তেন্তে দেখিম যে দ্য এৰা অফ গাল্ফ হেজিমনি এইটো আমি কিহৰ পৰা দেখিম 1970ৰ পৰা 2000লৈকে দেখিছিলোঁ য'ত নেকি 1973 অইল শ্বক হ'ল পাৰ্চিয়ান গাল্ফ আনডিছপিউটেড চেণ্টাৰ হ'ল গ্ল'বেল এনাৰ্জি ছিকিউৰিটিত ইউনাইটেড ষ্টেটে ফৰ্মুলেট কৰিলে কাৰ্টাৰ ডক্ট্ৰিন ইয়াত ডিক্লেয়াৰ কৰিলে যে যিকোনো ধৰণৰ যদি এটেম্প কৰে আউটছাইড ফ'ৰ্ছে কণ্ট্ৰল কৰিবৰ কাৰণে পাৰ্চিয়ান গাল্ফ ৰিজনটো ইয়াক কি হিচাপে ধৰা যাব এছল্ট ভাইটেল ইণ্টাৰেষ্ট অফ দ্য US হিচাপে ধৰা যাব এই এৰা সময়তে এছিয়া পেচিফিক চোৱা গ'ল প্ৰাইমেৰিলি এজ এ মেনুফেকচাৰিং হাব কমপ্লিটলি ডিপেণ্ডেণ্ট অন মিডল ইষ্টাৰ্ণ এনাৰ্জি ট্ৰেপৰ পৰা নৰ্থ আমেৰিকান শ্বেল ৰিভলিউশ্যন আফটাৰ 2010 হ'ল ইন্ট্ৰডাকশ্যন হ'ল কমাৰ্চিয়েল ভায়েবল ফ্ৰেকিং টেকনলজি ট্ৰান্সফৰ্ম কৰিলে US ভালনাৰেবল এনাৰ্জি ইম্পৰ্টাৰ ইনটু ডমিনেণ্ট গ্ল'বেল এক্সপৰ্টাৰ হিচাপে ষ্ট্ৰেটেজিক এনাৰ্জি অফ দ্য এমাৰ্জেঞ্চ অফ দ্য ইণ্ডো পেচিফিক 7ৰ পৰা আমি 17লৈ দেখিলোঁ জাপানিজ প্ৰাইম মিনিষ্টাৰ শ্বিনজো এবে ইন্ট্ৰডিউচ কৰিলে কনফ্লুৱেঞ্চ অফ দ্য টু চিজ কনচেপ্টটো লেটাৰ ইয়াক মেচিয়ৰ বা ইয়াক কোৱা হ'ল ফ্ৰী এণ্ড অ'পেন ইণ্ডো পেচিফিক ফ্ৰেমৱৰ্ক হিচাপে চেংচন কেটালিষ্ট আৰু ৰুট ৰি ইঞ্জিনিয়াৰিং ইউক্ৰেইন আৰু ৰাছিয়াৰ যুদ্ধৰ পিছত আমি দেখিলোঁ ৱেষ্টাৰ্ণ ছেকশ্যনে ফ'ৰ্চ কৰিলে মস্কোক অল্টাৰ কৰিবৰ কাৰণে ট্ৰেডিশ্যনেল ইউৰোপিয়ান ফ'কাছক আৰু এছিয়ালৈ তেওঁলোকে চেঞ্জ কৰিলে ষ্ট্ৰাকচাৰেল ৰিয়েলিটি কানাডাছ TMX পাইপলাইন ফুল্লি অপাৰেশ্যনেল আৰু মাল্টিপল মেক্সিকান পেচিফিক ট্ৰানজিট ৰুটছ অনলাইন ষ্ট্ৰাকচাৰেল ছেফ টেষ্ট কমপ্লিট এতিয়া আমি লজিকেল আৰু ফিলচফিকেল বেছটো যদি টপিকটো চাওঁ ট্ৰানজিশ্যন ফ্ৰম জিঅ' পলিটিক্স টু জিঅ' ইকনমিক্স আণ্ডাৰলাইং লজিকটোৱে কনফাৰ্ম কৰে যে পিয়'ৰ পলিটিকেল এলায়েন্স ফ্ৰেজাইল হয় যেতিয়ালৈকে ডিপ ইকনমিক ইনচেণ্টিভছ নাথাকে দুখন কাণ্ট্ৰিৰ মাজত by anchoring Indo-Pacific trade of physical commodities like crude oil, LNG, construct a transition from theoretical security arrangement into essential economic reality হিচাপে এতিয়া পৰিণত হ'ব Indo-Pacific. Complex interdependence theory. International relationত complex interdependence argue কৰে যে state actions বিলাক govern হয় multiple channel of contract আৰু security not always sole driver of state behavior নহয়.
বহুতো বেছি ফেক্টৰছ আছে এখন কাণ্ট্ৰিৰ কি কৰিবৰ কাৰণে একশ্যনবোৰক ড্ৰাইভ কৰিবৰ কাৰণে শ্বেয়াৰ্ড ৰিলায়েন্স বিটুইন ৱেষ্টাৰ্ণ প্ৰডিউচাৰ আৰু এছিয়ান কনজিউমাৰ্ছে ক্ৰিয়েট কৰে ষ্টেবিলাইজিং ৰুল বেছড নেটৱৰ্ক এক্ৰছ স্পেচিফিক এতিয়া ইয়াৰ আমি মাল্টি ডাইমেনশ্যনেল এনালাইচিছটো যদি চাওঁ ইকনমিক ডাইমেনশ্যনত প্ৰভাইড কৰিব ষ্ট্ৰাকচাৰেল ইনচুলেশ্যন অইল প্ৰাইচ স্পাইক এগেইনষ্ট মিডল ইষ্টাৰ্ণ ভলেটিলিটি অল্টাৰ কৰিব গ্ল'বেল ট্ৰেড বেলেঞ্চ মেজৰ কেপিটেল এক্সপেণ্ডিচাৰ শ্বিফ্ট হ'ব গালফ ছভাৰেনৰ পৰা পেচিফিক ইনফ্ৰাষ্ট্ৰাকচাৰলৈ পলিটিকেলি এনহেন্স কৰিব ইণ্ডিয়াৰ ষ্ট্ৰেটেজিক অটনমি ৰিমুভ কৰিব ভালনাৰেবিলিটি এনাৰ্জি ব্লেকমেইল কৰিব নোৱাৰিব আমাৰ ফৰেন পলিচি বনাওঁতে ৰিশ্বেপ কৰিব বাইলেটাৰেল টাইজবিলাক মেজৰ পাৱাৰ্ছৰ লগত জাপানৰ লগত যেনেকৈ ঠিক তেনেদৰে ইণ্টাৰনেশ্যনেলি ডিপেণ্ড কৰিব ইনষ্টিটিউচনেল ছাবষ্টেন্স কোৱাডৰ যিটো কোৱাড গ্ৰুপিং হয় এক্সিলাৰেট কৰিব এছিয়াছ পাৰ্মানেণ্ট ইকনমিক ইণ্টিগ্ৰেশ্যন ইনটু দ্য পেচিফিক বেচিনত ঠিক তেনেধৰণে ছ'চিয়েলি ছিকিউৰ কম্পিটিটিভ প্ৰাইচত যদি আমি এনাৰ্জি পাওঁ ডাইৰেক্ট ছাবচিডি ফৰ পভাৰ্টি এলিভিয়েশ্যনৰ কাৰণে কাম কৰিব ষ্টেবিলাইজ ডমেষ্টিক ফুড ছিকিউৰিটি by ensuring predictable cost for fertilizer inputs এগ্ৰিকালচাৰ ট্ৰান্সপৰ্টেশ্যন ঠিক তেনেদৰে লিগেল আৰু এথিকেল দিয়া আছে NCERT লিংকেজেছ UPSC চিলেবাছ ৱে ফৰৱাৰ্ডত যদি আমি চাওঁ ইয়াৰ এক্সিলাৰেট কৰিব লাগিব ষ্ট্ৰেটেজিক মেৰিটাইম ইনফ্ৰাষ্ট্ৰাকচাৰ ইনষ্টিটিউচনেলাইজ কৰিব লাগিব এনাৰ্জি ছিকিউৰিটি উইথ কোৱাড নিউ দিল্লীয়ে শুড লিড কি কৰিব লাগিব ইনিচিয়েটিভ টু ফৰ্মেলাইজ এনাৰ্জি ছিকিউৰিটি পিলাৰ কোৱাডৰ লগত ষ্ট্ৰেটেজিক নোট থাকিব লাগিব আৰু কাল্টিভেট বেলেঞ্চ মেৰিটাইম ডিপ্ল'মেচি ইয়াতে আমাৰ PYQ দিয়া আছে এইবাৰ আহিছো আমাৰ নেক্সট আৰ্টিকেলটোলৈ নেক্সট আৰ্টিকেলটো হৈছে লেবাৰ কোডছ মাষ্ট এডজাষ্ট ছ'চাইটিজ মৰেল কম্পাছ এই আৰ্টিকেলটোত আৰ্গিউ কৰিছে অথৰগৰাকীয়ে যে ইণ্ডিয়াৰ যি নতুন লেবাৰ কোডছ আহিলে ইম্পৰ্টেণ্ট ৰিফৰ্ম হয় কিন্তু ইয়াৰ ছাকচেছটো অকল বনোৱাতে বা লটো অহাতে ডিপেণ্ড নকৰে ডিপেণ্ড কিহত কৰিব ইফেক্টিভ ইমপ্লিমেণ্টেশ্যন ষ্ট্ৰং এনফৰ্চমেণ্ট আৰু চেঞ্জ ইন ছ'চাইটিজ এটিটিউডছ টুৱাৰ্ডছ ৱৰ্কাৰ্ছ ৰাইট এতিয়া বহুত বছৰ ডিবেট হোৱাৰ ফলত ইণ্ডিয়া ইন্ট্ৰডিউচ কৰিলে নতুন আমাৰ লেবাৰ কোড কিহৰ 4খন কোড আনিলে কোড অন ৱেজেছৰ ওপৰত আনিলে ছ'চিয়েল ছিকিউৰিটিৰ ওপৰত আনিলে ইণ্ডাষ্ট্ৰিয়েল ৰিলেশ্যনৰ ওপৰত আনিলে অকুপেশ্যনেল ছেফটি হেল্থ আৰু ৱৰ্কিং কণ্ডিশ্যনৰ ওপৰত আমাৰ লেবাৰ কোড কেইটা অনা দেখা গ'ল এই যিকেইখন কোড আনিছে লছ এই কোড কেইখন আগৰ পুৰণা 29খন লেবাৰ ল চিম্প্লিফাই কৰি অনা গৈছে এতিয়া ৰিফৰ্মৰ কিয় প্ৰয়োজন আছে অথৰগৰাকীয়ে কৈছে যে ৰিফৰ্মৰ প্ৰয়োজন এইকাৰণে আছে ইণ্ডিয়াছ লেবাৰ মাৰ্কেট যিহেতু ছিগনিফিকেণ্টলি চেঞ্জ হৈছে লিবাৰেলাইজেশ্যন গ্ল'বেলাইজেশ্যন হ'ল গ্ৰ'থ অফ ছাৰ্ভিচ ছেক্টৰ হ'ল ৰাইজ হৈছে প্লেটফৰ্ম আৰু গিগ ৱৰ্কাৰ্ছসকলক যিসকল যেনেকৈ ডেলিভাৰী ৱৰ্কাৰ্ছ হৈ গ'ল এপ বেছড ড্ৰাইভাৰ্ছ হৈ গ'ল গতিকে মেনি ৱৰ্কাৰ্ছ আৰ এমপ্লয়ড টুডে থ্ৰু কণ্ট্ৰেক্টৰ্ছ বা ডিজিটেল প্লেটফৰ্ম ইনষ্টেড আগতে যেনেকৈ ট্ৰেডিশ্যনেল এমপ্লয়াৰ্ছ আছিল তেওঁলোকৰ দ্বাৰা হোৱাতকৈ এতিয়া ডিজিটেল প্লেটফৰ্মৰ দ্বাৰা হয় গতিকে পুৰণা যি লেবাৰ লছ আছিল লেছ ইফেক্টিভ হৈ পৰিছে মেইন কনচাৰ্ণত অথৰগৰাকীয়ে পইণ্ট আউট কৰিছে যে বেছিভাগ ইণ্ডিয়ান ৱৰ্কাৰ্ছৰ ষ্টিল প্ৰপাৰ প্ৰটেকশ্যন নাই কিয়নো 87% ৱৰ্কাৰ্ছ ইনফৰ্মেল এমপ্লয়মেণ্ট হয় মোৰ দেন হাফ অফ ৱৰ্কাৰ্ছে এতিয়াও আউটছাইড এগ্ৰিকালচাৰ আউটছাইডত যিসকলে কাম কৰে কোনো ছ'চিয়েল ছিকিউৰিটি নাই নিয়াৰলি 60%ৰ কোনো ধৰণৰ ৰিটেন কণ্ট্ৰেক্ট নাই এমপ্লয়মেণ্ট কণ্ট্ৰেক্ট নাই লেবাৰ ইনস্পেকশ্যন এতিয়া উইক হয় বিকজ বহুতো বেছি too few inspection compared to number of factories আৰু work places গতিকে ইয়াৰ ফলত কি হৈছে বহুতো ৱৰ্কাৰ্ছবিলাকে কণ্টিনিউ কৰিছে ফেচ কৰিবৰ কাৰণে ল' ৱেজেছ আনছেফ ৱৰ্কিং কণ্ডিশ্যনত কাম কৰে জবৰ কোনো ছিকিউৰিটি নাই ৱৰ্কিং আৱাৰ্ছ লং হয় লেক অফ মেটাৰ্নেল বেনিফিট ছ'চিয়েল ছিকিউৰিটি প্ৰব্লেমছ আছে ইমপ্লিমেণ্টেশ্যন আৰ্টিকেলটোত কৈছে যে ল পাছ কৰিলে এনাফ নহয় চেলেঞ্জ হৈ আছে বহুতো ষ্টেটে এতিয়াও কমপ্লিট কৰা নাই ইমপ্লিমেণ্টেশ্যন প্ৰচেছটো লেবাৰ ডিপাৰ্টমেণ্টত এডিকুৱেট ষ্টাফ নাই ৰিচৰ্চেছ নাই ইনস্পেকশ্যন বহুত কম আছে এনচিঅ'ৰ কৰিবৰ কাৰণে কমপ্লায়েন্সেছত কণ্ট্ৰেক্ট লেবাৰ আৰু আউটচ'ৰ্চিং কণ্টিনিউ টু ৰিডিউচ ৱৰ্কাৰ্ছ প্ৰটেকশ্যন এতিয়া কি কৰিব লাগিব অথৰগৰাকী ৰেকমেণ্ড কৰিছে যে ষ্ট্ৰং ডিজিটেল ইনস্পেকশ্যন কৰিব লাগে কমপ্লায়েন্স ছিষ্টেম আনিব লাগে বেটাৰ কৰ্ডিনেশ্যন কৰিব লাগে গভৰ্ণমেণ্ট এমপ্লয়াৰ্ছ আৰু ৱৰ্কাৰ্ছৰ মাজত ফ'কাছ ইনস্পেকশ্যন ইন হাই ৰিস্ক ইণ্ডাষ্ট্ৰিজ এনফৰ্চমেণ্ট অফ 5 বেচিক guarantees minimum wage safe workplaces 8 hours work day overtime payment এইবিলাক থাকিব লাগিব মেটাৰনিটি বেনিফিট ছ'চিয়েল ছিকিউৰিটি আনিব লাগিব
এতিয়া আৰ্টিকেলটোত এমফেচাইজ কৰিছে যে লেবাৰ ৰাইটছ অকল লিগেল ৰাইটছ নহয় বা ইকনমিক ইছ্যুজ নহয়, মৰেল ইছ্যুজ হয়। বিজনেছ, এডুকেশ্যনেল ইনষ্টিটিউশ্যন, পলিচি মেকাৰ্ছ আৰু ছ'চাইটিয়ে ৰিকগনাইজ কৰিব লাগিব যে এভৰি মেনেজমেণ্ট ডিচিশ্যনতে এফেক্ট কৰে ৱৰ্কাৰ্ছসকলৰ লাইফটো। গতিকে ইয়াৰ আমি হিষ্টৰিকেল ইভালুৱেশ্যন বা তো যদি এই টপিকটো চাওঁ তেন্তে দেখিম যে প্ৰি ইণ্ডিপেণ্ডেন্স টু আৰ্লি পষ্ট ইণ্ডিপেণ্ডেন্স, কলনিয়েল লিগেচি আছিল, আৰ্লি ৰেগুলেটৰী ফ্ৰেমৱৰ্ক যেনেকৈ ট্ৰেড ইউনিয়ন এক্ট, ইণ্ডাষ্ট্ৰিয়েল ডিছপিউট এক্ট ক্ৰিয়েট কৰা গৈছিল মেনেজ কৰিবৰ কাৰণে লেবাৰ আনৰেষ্ট আৰু চিকিউৰ কৰিবৰ কাৰণে ইণ্ডাষ্ট্ৰিয়েল পিচ ফৰ কলনিয়েল প্ৰডাকশ্যন। নেহৰুভিয়ান ছ'চিয়েলিষ্ট পেৰাডাইগ্ৰাম আহিলে তাৰপিছত ষ্টেটিউটছ লাইক ফেক্টৰীজ এক্ট, মিনিমাম ৱেজেছ এক্ট অনা হ'ল। এইসকলে ট্ৰিট কৰিলে ৱৰ্কাৰ্ছসকলক কি পাৰ্টনাৰ হিচাপে নেশ্যনেল বিল্ডিঙত। ইৰা অফ জুডিচিয়েল এক্টিভিজম, লেজিছলেটিভ ইণ্টাৰভেনশ্যন হ'ল, ইনেক্ট কৰা গ'ল কণ্ট্ৰেক্ট লেবাৰ এক্ট ইন 1970ত। ইয়াত কি কৰিলে, কাৰ্ভ কৰিলে এক্সপ্লয়টেশ্যন অফ কেজুৱেল লেবাৰ এণ্ড ফেজ আউট কণ্ট্ৰেক্ট এৰেঞ্জমেণ্ট, perennial lines of work. Pro-worker jurisprudence, higher judiciary frequently intervene কৰিলে, look past intermediary arrangement hold কৰিলে principal employers accountable. Post liberalization realignment আমি দেখিলো, economic integration আৰু competitiveness. 1991 ৰিফৰ্মৰ কাৰণে কিহৰ required greater industrial flexibility, attract কৰিবৰ কাৰণে global investment, boost manufacturing competition. ঠিক তেনেকুৱা ধৰণে মডাৰ্ণ কনচলিডেশ্যন আৰু ডিজিটেল ট্ৰান্সফৰ্মেশ্যন ফেজ আহিলে। কডিফিকেশ্যন এনেক্টমেণ্ট হ'ল 2019 চনত। 2020 চনত 44খন চেণ্ট্ৰেল ল কনচলিডেট কৰা হ'ল 4 ডিষ্টিং কোডলৈ। ৰাইজ অফ এলগৰিথমিক লেবাৰ, ৰেপিড গ্ৰোথ অফ প্লেটফৰ্ম কেপিটেলিজম, গিগ ইকনমি ইন্ট্ৰডিউচ কৰা হ'ল, নিউ কমপ্লেক্স এমপ্লয়মেণ্ট ৰিলেশ্যনশ্বিপটো। ফাইনেল ইমপ্লিমেণ্টেশ্যন, চেণ্ট্ৰেল নটিফিকেশ্যন টু ফাইনেল ৰুলছ, ৰিফৰ্ম প্ৰচেছটো কলেজ শ্বিফ্ট হ'ল ষ্টেটলৈ। যিহেতু আমাৰ মেইন প্ৰব্লেম আৰু এটা আছে, ষ্টেটে ইমপ্লিমেণ্ট কৰিব নোৱাৰা কাৰণ এইটো এটা কনকাৰেণ্ট লিষ্টৰ ছাবজেক্ট হয়। গতিকে ষ্টেটে কি কৰে, ইমপ্লিমেণ্ট কেতিয়াবা নকৰে এডমিনিষ্ট্ৰেটিভ ৰেডিনেছ নথকাৰ ফলত। গতিকে ইমপ্লিমেণ্টেশ্যন এচিমেট্ৰি আছে। এতিয়া লজিকেল আৰু ফিলচফিকেল বেছটো যদি আমি এই টপিকটো চাওঁ তেন্তে দেখিম যে ছ'চিয়েল জাষ্টিছ ভাৰ্চেছ পিয়'ৰ মাৰ্কেট এফিচিয়েঞ্চি। ফাণ্ডামেণ্টেল কনফ্লিক্টটো কিহৰ মাজত আছে, দুটা ডিষ্টিং ফিলচফিৰ মাজত আছে। এটা ফিলচফিৰ পৰা দেখা যায় যে লেবাৰ থ্ৰু এন ইকনমিক লেন্সৰ দ্বাৰা, আৰু seeing it as a factor of production that require flexibility to maximize efficiency আৰু job creation. আদাৰ গ্ৰাউণ্ডত আকৌ ডাইৰেক্টিভ প্ৰিন্সিপাল অফ ষ্টেট পলিচি হয়। লেবাৰ ৰাইটছক এছেঞ্চিয়েল হিচাপে চাই হিউমেন ডিগনিটি, ছ'চিয়েল জাষ্টিছৰ। গতিকে ষ্টেট প্ৰটেকশ্যনৰ দৰকাৰ হয় আনইকুৱেল বাৰ্গেনিং পাৱাৰৰ এগেইনষ্টত। চেলেঞ্জিং দ্য ফৰ্মেলিষ্ট ইলিউশ্যন, প্ৰিভেইলিং পলিচি ডিছকোৰ্চ অফেন এজিউম কৰে যে পাছিং প্ৰটেক্টিভ লছে অট'মেটিকেলি চিকিউৰ কৰে ৱৰ্কাৰ ৱেলফেয়াৰ। ৰিয়েলিটিত অভাৰলি কমপ্লেক্স ৰেগুলেশ্যনে লিড কৰিব ৰেগুলেটৰী ইভেশ্যন, পুছ কৰিব ভাষ্ট মেজৰিটি অফ ৱৰ্কাৰ্ছ ইনটু এন আনপ্ৰটেক্টেড ইনফৰ্মেল মাৰ্কেটৰ। মাল্টি ডাইমেনশ্যনেল এনালাইচিছত যদি টপিকটো চাওঁ, ছ'চিয়েল ডাইমেনশ্যনত প্ৰিকেৰিটি এণ্ড ভালনাৰেবিলিটি, লেক অফ ৰিটেন কণ্ট্ৰেক্ট, ফৰ্মেল ছ'চিয়েল ছিকিউৰিটিয়ে কি কৰে, ৱৰ্কাৰ্ছসকলক ভালনাৰেবল কৰি তোলে যেতিয়া ইকনমিক শ্বক আহে, ছাডেন হেল্থ ক্ৰাইচিছ যেতিয়া হয়, ইনকাম ইনষ্টেবিলিটি যেতিয়া থাকে, জেণ্ডাৰ ডিছপেৰিটি আহিব পাৰে। উইমেনছ আৰ ডিছপ্ৰপৰ্চনেটলি ৰিপ্ৰেজেণ্ট ইন ইনফৰ্মেল আৰু আনপেইড ৱৰ্কত বেছিকৈ কাম কৰে। উইদাউট ইফেক্টিভ আৰু ইউনিভাৰ্চেল এনফৰ্চমেণ্ট হ'লে, মেটাৰনিটি বেনিফিটছ নাপালে, তেতিয়া ফিমেল লেবাৰ ফৰ্চ পাৰ্টিচিপেশ্যন এনেই কমি আহে। ক্লাছ ডিভাইডছ হ'ব পাৰে। পলিটিকেল ডাইমেনশ্যনত ফেডাৰেল ডাইনেমিক্স আৰু কোঅৰ্ডিনেশ্যনৰ কথাষাৰ আহে। কাৰণ লেবাৰটো কনকাৰেণ্ট লিষ্টৰ ছাবজেক্ট হয়। ষ্টেট গভৰ্ণমেণ্টে বেলেঞ্চ কৰিব লাগে নেশ্যনেল ৰিফৰ্ম গ'লছ, ৰিজনেল পলিটিকেল প্ৰায়ৰিটিজো থাকে। গতিকে আনইভেন এডমিনিষ্ট্ৰেটিভ ইমপ্লিমেণ্টেশ্যন হৈ যায়, ইণ্টাৰেষ্ট গ্ৰুপৰ প্ৰেছাৰ থাকে। লেজিছলেটিভ প্ৰচেছক কিহৰ প্ৰয়োজন হয়, বেলেঞ্চিং কম্পিটিং ডিমাণ্ডছ, নেভিগেটিং কনচাৰ্ণ অফ ট্ৰেডিশ্যনেল ট্ৰেড ইউনিয়নছ। ঠিক তেনেদৰে লিগেল ডাইমেনশ্যনত কডিফিকেশ্যন ভাৰ্চেছ ফ্ৰেগমেণ্টেশ্যন। যেতিয়া কডিফিকেশ্যন ইনটু 4 কৰ্ট চিম্প্লিফাই কৰে লিগেল ফ্ৰেমৱৰ্কছটো, এম্বিগুৱাছ ডেফিনেশ্যন যদি থাকে ৰিগাৰ্ডিং নিউ ৱৰ্ক এৰেঞ্জমেণ্ট, লিড কৰিব পাৰে ৰেগুলাৰ কমপ্লায়েন্স ডিছপিউটৰ। এথিকেল ডাইমেনশ্যনত হিউমেন ডিগনিটি আৰু ফেয়াৰ পে, কিয়নো ই ডিগনিটি আণ্ডাৰ আৰ্টিকল 21ৰ আণ্ডাৰত আহে। ঠিক তেনেদৰে ইণ্টাৰনেশ্যনেল ডাইমেনশ্যনত ILO কমপ্লায়েন্স কৰিব লগা হয়। ইকনমিক ডাইমেনশ্যনত ৰিডিউচিং ট্ৰানজাকশ্যন কষ্ট। ইয়াতে আমাৰ NCERT লিংকেজেছ দিয়া আছে, UPSC চিলেবাছ ৱে ফৰৱাৰ্ড ষ্ট্ৰেংথেন কৰিব লাগিব কোঅপাৰেটিভ ফেডাৰেলিজম, ৰুলটো হাৰমনাইজ কৰিব লাগিব ষ্টেটৰ মাজত, চেণ্টাৰৰ মাজত। মডাৰ্ণ ইমপ্লিমেণ্টেশ্যন ব্লুপ্ৰিণ্ট, য'ত প্ৰভাইড কৰিব লাগিব ষ্টেটক ক্লিয়াৰ ফ্ৰেমৱৰ্ক টেমপ্লেটছ এডমিনিষ্ট্ৰেটিভ আৰ্কিটেকচাৰৰ কাৰণে হেল্প কৰিবলৈ এক্সিলাৰেট লোকেল ৰুল মেকিং আৰু কমপ্লায়েন্স ট্ৰানজাকশ্যনৰ।
ঠিক তেনেকুৱা ধৰণে আপগ্ৰেড কৰিব লাগিব এনফৰ্চমেন্ট কেপাচিটি আৰু মডাৰ্ণাইজ কৰিব লাগিব ৱেলফেয়াৰ পৰ্টেবিলিটি। ইয়াতে PYQ দিয়া আছে। আজি আমাৰ শেষৰ আৰ্টিকেলটো হৈছে ৰিফৰ্ম 3.0 টুৱাৰ্ডছ দ্য ভাৰত ৰেট অফ গ্ৰোথ। আৰ্টিকেলটোত আৰ্গিউ কৰিছে ইণ্ডিয়াই এটা টাৰ্ণিং পইণ্টত আছে যি সময়ত চিমিলাৰলি 1991ৰ ইকনমিক ৰিফৰ্মৰ নিচিনাকৈ, কিন্তু এই টাইমটো আৰু অপৰচুনিটিটো এতিয়া ক্ৰিয়েট কৰিছে আৰ্টিফিচিয়েল ইণ্টেলিজেন্সে। জাষ্ট এজ ইকনমিক লিবাৰেলাইজেশ্যনে ট্ৰান্সফৰ্ম কৰিছিল ইণ্ডিয়াৰ ইকনমিটো, এতিয়া AI মেজৰ ড্ৰাইভাৰ হ'ব পাৰে গ্ৰোথৰ। গতিকে ইণ্ডিয়াই এডপ্ট কৰিব লাগিব বল্ড ৰিফৰ্ম বুলি অথৰগৰাকীয়ে মেনশ্যন কৰিছে। অথৰগৰাকীয়ে বিলিভ কৰে যে ইণ্ডিয়া এইম কৰিব লাগে এতিয়া ভাৰত ৰেট গ্ৰোথ অফ 8% বা তাতকৈ বেছি নেক্সট ডিকেডছত। কেনেকুৱাকৈ AI ইউজ কৰি বা ৱাইডলি AI এক্সেচেবল কৰি ডমেষ্টিক AI ইক'চিষ্টেম এটা ক্ৰিয়েট কৰি। এতিয়া ইণ্ডিয়াই ছাকচিড হৈছে আগতে। আৰ্টিকেলটোত হাইলাইট কৰিছে ছাকচেছফুল এক্সাম্পল। আধাৰৰ কথা কৈছে যে ই কি ক্ৰিয়েট কৰিলে ৱৰ্ল্ডছ লাৰ্জেষ্ট ডিজিটেল আইডেণ্টিটি চিষ্টেম এটা। UPI ৰিভলিউচনেলাইজ কৰিলে আমাৰ ডিজিটেল পে'মেণ্টটো, আৰু ইয়াৰ ফলত গ্ল'বেল লিডাৰ ইন ৰিয়েল টাইম ট্ৰানজেকশ্যনত ইণ্ডিয়া হ'ল। জিঅ' ইণ্টাৰনেট ফ্ৰী এফৰ্ডেবল কৰি দিলে প্ৰথমতে মিলিয়নছ অফ পিপলক, আৰু লাহেকৈ আমি ইয়াতো ছাকচেছ হ'লো, ইণ্টাৰনেট এক্সেচেবল হ'ল বহুতলৈ। এই ছাকচেছে পচিবল কৰিব ইণ্ডিয়াক বিল্ড কৰিবৰ কাৰণে ডিজিটেল পাব্লিক ইনফ্ৰাষ্ট্ৰাকচাৰ এটা আৰু এনকাৰেজ কম্পিটিশ্যনক। গতিকে অথৰগৰাকী কৈছে যে AI ফ'ল' কৰিব লাগে একেটা মডেল। AI তেওঁ ৰেকমেণ্ডেশ্যন কৰিছে AI ট'কেন ফ্ৰী কৰিব লাগে। AI ছাৰ্ভিচৰ কাৰণে দৰকাৰ হয় ট'কেনছ, ইউনিটছ যি নেকি ইউজ কৰা হয় এক্সেছ কৰিবৰ কাৰণে AI মডেল। গতিকে গভমেণ্টে প্ৰভাইড কৰিব লাগে ফ্ৰী AI ট'কেনছ, টপ ৰিচাৰ্চ ইনষ্টিটিউশ্যনক দিব লাগে, ইউনিভাৰ্চিটি, স্কুলক, চাইণ্টিষ্টবিলাকক আৰু ষ্টুডেণ্টসকলক। এইটোৱে কি বনাব, AI টুলছক এফৰ্ডেবল বনাব আৰু এনকাৰেজ কৰিব ইন'ভেশ্যন কৰিবৰ কাৰণে। অথৰগৰাকীয়ে এষ্টিমেট কৰিছে দিছ উড কষ্ট অনলি এবাউট 0.06% অফ GDP, যিটো নেকি বহুত বেছি কম হয় ছাবচিডিজ দিয়াতকৈ। গতিকে পাৰ্টনাৰশ্বিপ বিল্ড কৰিব লাগিব গ্ল'বেল টেকনলজি কোম্পানীৰ লগত। ইণ্ডিয়াই ৱৰ্ক কৰিব লাগিব কোম্পানীজ লাইক AWS, গুগল, মাইক্ৰ'ছফ্ট। কিয়নো বিল্ড কৰিব লাগিব AI ডেটা চেণ্টাৰ, এনচিঅ'ৰ কৰিব লাগিব এফৰ্ডেবল কম্পিউটিং পাৱাৰ, প্ৰটেক্ট কৰিব লাগিব ইণ্ডিয়াছ ডেটা ছভাৰেণ্টি, প্ৰভাইড কৰিব লাগিব ফ্ৰী AI কম্পিউটিং কেপাচিটি এডুকেশ্যন ৰিচাৰ্চত, ডেভেলপ কৰিব লাগিব ইণ্ডিয়াছ অ'ন AI মডেল। যিহেতু ডিপেণ্ড যদি আমি বেছিকে ফৰেইন AI মডেলৰ ওপৰত কৰোঁ তেতিয়া আমাৰ ভালনাৰেবল হৈ যাব। গতিকে বিল্ড আৰু হোষ্ট কৰিব লাগিব নিজৰ AI মডেল, ছাপৰ্ট কৰিব লাগিব অপেন চ'ৰ্চ AI, ট্ৰেইন AI ইউজিং ইণ্ডিয়ান লেংগুৱেজ, লোকেল ডাটা, ডেভেলপ কৰিব লাগিব এক্সপাৰ্টিজ ইন ৰানিং AI ইনফ্ৰাষ্ট্ৰাকচাৰ। এইটোৱে ষ্ট্ৰেংথেন কৰিব ইণ্ডিয়াৰ টেকনলজিকেল ডিপেণ্ডেঞ্চ এটা, এভইড কৰিব লাগিব ডিপেণ্ড হ'বৰ কাৰণে অনলি এটা কোম্পানীৰ ওপৰত। যে ৱাৰ্ণ কৰিছে তেওঁ অথৰগৰাকীয়ে ৰিলাই কৰিবলৈ বহুত বেছিকৈ NVIDIA ফৰ AI চিপ বিকজ নভেডিয়া এক্সপেঞ্চিভ হয়, ক্ৰিয়েট কৰে লং টাৰ্ম ডিপেণ্ডেঞ্চ ছিংগল ছাপ্লাইৰ ওপৰত। ইনষ্টিড ইণ্ডিয়াই কি কৰিব লাগিব, মিক্সড হাৰ্ডৱেৰ ষ্ট্ৰেটেজি এটা ইউজ কৰিব লাগিব, কম্বাইন কৰিব লাগিব চিপছ ডিফাৰেণ্ট কোম্পানীজৰ পৰা একেটা সময়তে ডেভেলপ কৰিব লাগিব ডমেষ্টিক ছেমি কণ্ডাক্টৰ কেপেবিলিটিও। গতিকে নেশ্যনেল AI পলিচি এটা প্ৰপ'জ কৰিছে, অথৰগৰাকীয়ে প্ৰপ'জ কৰিছে নেশ্যনেল AI ট'কেন পলিচি ইমপ্লিমেণ্ট কৰিব লাগিব নেক্সট 2 yearsত। তেওঁ কৈছে যে প্লানটোত ইনক্লুড হৈ আছে provide free AI access to leading educational institutions, support AI startup, expand AI education in school, develop India's own sovereign AI model, apply AI in healthcare, agriculture, education, judiciary. গতিকে ইয়াৰ পৰা বেনিফিটছ কি হ'ব, প্ৰডাক্টিভিটি বাঢ়িব, ৰিচাৰ্চ আৰু ইনোভেশ্যন হ'ব, থাউজেণ্ডছ অফ AI ষ্টাৰ্টআপ বনিব, হাই স্কিল জব জেনেৰেট হ'ব, আৰু গ্ল'বেল AI লিডাৰ হিচাপে ইণ্ডিয়া পৰিণত হ'ব। গতিকে ছাষ্টেইন ইকনমিক গ্ৰ'থ হওক 8% বা তাতকৈ বেছি এচিভ কৰিব পাৰিব। গতিকে আৰ্টিকেলটোত কৈছে যে AI ইণ্ডিয়াৰ নেক্সট মেজৰ অপৰচুনিটি হয়। চিমিলাৰলি যেনেকুৱাকৈ লিবাৰেলাইজেশ্যনে ট্ৰান্সফৰ্ম কৰিছিল ইণ্ডিয়াৰ ইকনমিটো, ইউ ট্ৰান্সফৰ্ম কৰিব বুলি তেওঁ মেনশ্যন কৰিছে। এতিয়া লাৰ্জ লেংগুৱেজ মডেল কি হয়, এডভান্স ডিপ লাৰ্ণিং এলগৰিদম হয়, ট্ৰেইন কৰে মেচিভ ডেটাবেছ এটা য'ত আণ্ডাৰষ্টেণ্ড জেনেৰেট আৰু মেনিপুলেট হিউমেন লেংগুৱেজ এণ্ড কোড। যেনেকৈ এক্সাম্পলছ ইনক্লুড গ্ল'বেল ফ্ৰণ্টিয়াৰ মডেলছ লাইক লামা, ইণ্ডিয়াছ লোকেলাইজ ইনিচিয়েটিভ লাইক চাৰ্ভাম। এতিয়া হিষ্টৰিকেল ইভালুৱেশ্যনটো যদি আমি এই টপিকটোৰ চাওঁ তেন্তে আমি দেখিম যে ষ্টেগনেণ্ট এৰা অফ ষ্টেট কণ্ট্ৰল 47ৰ পৰা 91ত, ফায়াৰ ফাইটিং ব্ৰেক লিবাৰেলাইজেশ্যন হ'ল 1991ত। ইয়াতে আমি কি হ'ল গ্ৰ'থ GDP গ্ৰ'থ বাঢ়িব ধৰিলে। হিন্দু ৰেট গ্ৰ'থ আছিল প্ৰথমে ষ্টেগনেণ্ট এৰাটো এপ্ৰক্সিমেটলি 3%, 3.5%। ডিজিটেল পাব্লিক ইনফ্ৰাষ্ট্ৰাকচাৰ মিৰেকল হাব আফটাৰ 2010, ফাইনেন্সিয়েল ইণ্টিগ্ৰেশ্যন হ'ল, আইডেণ্টিটি ফাউণ্ডেশ্যন হ'ল, ডেটা এবাণ্ডেঞ্চ হ'ল, ষ্ট্ৰেটেজিক AI ইনফ্লেকশ্যন পইণ্ট আমি বৰ্তমানৰ সময়ত দেখিছোঁ।
ইয়াতে NCERT লিংকেজেছ যি আছে UPSC চিলেবাছ ৱে ফৰৱাৰ্ডত এষ্টাব্লিছ কৰিব লাগিব নেশ্যনেল AI টোকেন পলিচি ফ্ৰেমৱৰ্ক ইমপ্লিমেণ্ট কৰিব লাগিব প্ৰেগমেটিক বা প্ৰেক্টিকেল ফিজিকেল ৰিএলকেশ্যন ষ্ট্ৰেটেজি নেগোচিয়েট কৰিব লাগিব মাল্টি ভেণ্ডৰ ইনফ্ৰাষ্ট্ৰাকচাৰ পাৰ্টনাৰশ্বিপ লোকেল বিল্ড কৰিব লাগিব লোকেল টেকনিকেল হোষ্টিং এক্সপাৰ্টিছ এটচেট্ৰা ইয়াতে PYQ দিয়া আছে আৰ্টিকেলটোৰ লগত ৰিলেটেড আজিলৈ আমাৰ এডিটৰিয়েল এনালাইচিছ ইমানেই আছিল এনেকুৱা ধৰণৰ ভিডিঅ' চাই থাকিবলৈ আপোনালোকে আমাৰ চেনেলটো ফ'ল' কৰিব শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰিব ধন্যবাদ